हेलो व्यूअर्स मनोज समुद्र अपना चाहे ऑल इन वन समुद्र तो कैसे है आज मैं आपलोगों मजत अनबॉक्स विचारिছো मोर सोनी इयरफोन जार मॉडल नंबर होइसे एया MDR-EX14AP जी मैं टुगुडर পৰা অৰ্ডাৰ দিছিলো তো বলক আনবক্স কৰো प्रथमे मैं यार सिल्क जी आसले एया लैसु नथिपत्र लगते ब्रांडर नाम और जो दाम बहुत कम पालो मैं अभाव पालो 270 टका मान पाइছো यार मैं पालो एया हेडफोनडाल चक केनेকুৱা क्वालिटी हेडफोन यार मैं और एकো পোৱা নাই एक्सट्रा इयर टिपो পোৱা নাই सो जोनडाल আছে তাৰ hundu থাকিব লাগিব सो यार লগত আছে एया যাৰ সাইজ মিডিয়াম সাইজৰ এয়া চক সোনি ব্র্যান্ড লেখা আছে ধরে পাইছে নিশ্চয় এটু হল লেফট সাইড হল রাইট সাইড আৰু ইয়া হল আমাৰ 3.5 mm পৰুৱা অংশটো আৰু এটু এল প্যাটাৰ্ণত আছে আৰু আছে ইয়া হল এটা মাইক যত এটা বাটন আছে যেটো আমি কল ৰিসিভ পজ আৰু কথা পাতিবলৈ ব্যৱহাৰ কৰিব পাৰিম এয়া আছিল মোৰ ভিডিওটো তো চাও এটালৰ লেংথ কিমান হয় লেংথটো আপুনি চাব পাৰে ইয়াৰ পৰা বৰ্তমান মই এড কৰিছো ইয়াৰ লগে প্ৰায় 1 মিটাৰতকৈ বেছি দীঘল হ'ব আৰু সম্পূৰ্ণ 1.5 মিটাৰ মান আছে দিব পাৰি ইয়াত চক লোকে ব্র্যান্ডৰ মডেল নম্বৰ আৰু চাইনা লিখা আছে তো এই পইচা মই ধৰিব পাৰিছে নিশ্চয় চাইনা এডজাস্টেবল কৰিব পাৰে কেবলডাল যদি আপুনি সৰু ডাঙৰকৈ বিচাৰে মানে অলপ পাইছে সো এই আছিল মোৰ ভিডিওটো আপুনি যদি চাই ভাল লাগিলে তে লাইক কৰিব নাপাহৰিব শ্বেয়াৰ কৰিব নাপাহৰিব মোৰ চেনেলক সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ জয় আকম